সমাগত বাৰিষা আৰু এতিয়া ব্ৰহ্মপুত্ৰৰ খহনীয়াক লৈ শংকিত হৈ পৰিছে শোণিতপুৰ জিলাৰ বৰচলাৰ এক নং বচা শিমলু ৰাইজে কিয়নো অব্যাহত আছে ব্ৰহ্মপুত্ৰৰ গৰাখহনীয়া চপৰা চপৰে সৰিছে ব্ৰহ্মপুত্ৰৰ গৰা বিস্তীৰ্ণ কৃষিভূমি জাহ গৈছে এই ব্ৰহ্মপুত্ৰৰ খহনীয়াত আৰু এতিয়া শংকিত হৈ পৰিছে এই বচা শিমলু অঞ্চলৰ ৰাইজ আৰু আমি পোনে পোনে সেই দৃশ্যাংশ দেখুৱাম এনেধৰণে শোণিতপুৰ জিলাৰ বৰচলা বিধানসভা সমষ্টিৰ বচা শিমলু অঞ্চলত ব্ৰহ্মপুত্ৰৰ খহনীয়া অব্যাহত আছে এনেধৰণে চপৰা চপৰে খহিছে ব্ৰহ্মপুত্ৰৰ গৰা আৰু এই দৃশ্য আমি দেখুৱাইছোঁ এয়া কবৰস্থান আছিলে এই কবৰস্থানো ব্ৰহ্মপুত্ৰৰ যি খহনীয়া এই খহনীয়াত যা গৈছে এনেধৰণে আমি দৃশ্য দেখাইছোঁ এয়া হৈছে বৰচলাৰ এক নং বচা শিমলু অঞ্চলৰ দৃশ্য এনেধৰণে ব্ৰহ্মপুত্ৰৰ গৰাখনীয়া অব্যাহত আছে এই অঞ্চলটোত যিহেতু সমাগত বাৰিষা আৰু এই বাৰিষাৰ পূৰ্বেই এনেধৰণে বছাখিমলু অঞ্চলত ব্ৰহ্মপুত্ৰৰ গৰাখনীয়া অব্যাহত থকাত এতিয়া চিন্তিত হৈ পৰিছে এই অঞ্চলটোৰ লোকসকল আমি দৃশ্য দেখাইছোঁ এয়া ব্ৰহ্মপুত্ৰৰ গৰাখনীয়া এনেধৰণে অব্যাহত আছে বচা শিমলু অঞ্চলত সমাগত বাৰিষা আৰু বাৰিষাৰ পূৰ্বেই এনেধৰণে দেখা গৈছে বচাখিমলু অঞ্চলত ব্ৰহ্মপুত্ৰৰ গৰাখহনীয়া অব্যাহত আছে চপৰা চপৰে খহিছে ব্ৰহ্মপুত্ৰৰ গৰা আৰু ইয়াতে মাকৈ খেতিৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ খেতি আছিলে এই খেতিসমূহ এতিয়া ওচন হৈছে ব্ৰহ্মপুত্ৰৰ গৰাখহনীয়াত আমি কথা পাতিম স্থানীয় লোকসকল আছে তেওঁলোকৰ সৈতে এয়া ব্ৰহ্মপুত্ৰ নৈ আৰু ব্ৰহ্মপুত্ৰৰ যি গৰাখহনীয়া এই গৰা খহনীয়াত এতিয়া শংকিত হৈ পৰিছে এই অঞ্চলটোৰ কৃষক ৰাইজ কিয়নো এনেধৰণে চপৰা চপৰে হৈছে ব্ৰহ্মপুত্ৰৰ গৰা মই কথা পাতিম স্থানীয় লোক আছে তেওঁলোকৰ সৈতে দাদা কেইদিন ধৰি গৰাখনীয়া হৈ আছে চাৰি বছৰ পাঁচ বছৰমান এইকেইদিন কণ্টিনিউ হৈ আছে গৰাখনীয়া হৈ আছে আপোনালোকৰ অঁ হেতি চেতিও গৈছে খেতি চেতিও গৈছে খেতিও গৈছে বহুত খেতি কৰিছে এইটো এক নং বচাইমূলক গাঁও আমাৰ ইয়াত যোৱা তিনি চাৰি বছৰ ধৰি বাৰিষা আহিলেই বাৰিষা সময়তে গৰাখনীয়া হয় আৰু বহুত মানুহৰ ঘৰ আমাৰ নদীত গুচি গ'ল এতিয়া বহুত খেতি আমাৰ যিবিলাক কৃষি কৰা ভূমি এইবিলাক বছৰে বছৰে এশ দুশ বিয়াকৈ গৈয়ে আছে আমি কেইবাবাৰো আমাৰ স্থানীয় বিধায়ক গণেশ লিমুৰ ডাঙৰীয়াক এপ্লিকেশ্যন দিয়া হৈছে যে আমাৰ ইয়াত জিঅ' বেগৰ এটা প্ৰতিৰোধ বান্ধ দিব লাগে যাতে আমাৰ এই বিস্তীৰ্ণ অঞ্চলটো এক নম্বৰ দুই নম্বৰ বচাই মলো এইবিলাক মানে যদি এটা প্ৰডাকশ্যন দিয়ে তেতিয়া এই গাঁওখিনি মানুহ ৰাইজ আমাৰ কৃষিভূমি সকলোখিনি ৰক্ষা পৰিব কিন্তু কেইবাবাৰো এপ্লিকেশ্যন দিয়াৰ পিছতো আমাৰ ইয়াত কোনো কাণ সাৰ নিদিয়ে চৰকাৰে কোনো গুৰুত্ব নিদিয়ে এতিয়া বছৰে বছৰে গৰাখনীয়া হৈ আছে আৰু কৃষিভূমি আমাৰ নদীত যা গৈ আছে বছৰে বছৰে বাৰিষাৰ পূৰ্বে গৰাখনীয়া ভয়ংকৰ ৰূপত অব্যাহত আছে হয় বাৰিষা এতিয়াও আহে নাই এতিয়াই চাই যে পানী আহিছে এতিয়াই গৰাখনীয়া হৈ আছে আৰুতো তিনি চাৰি মাহ মানে গৰাখনীয়া হৈয়ে থাকিব আৰু পানী বাঢ়িব আৰু বেছি ভাঙিব হয় আৰু ক্ষতিসাধন হ'ব আৰু ক্ষতি হ'ব কি ক'ব আপোনাৰ নাম কি আমাৰ নাম মুন্সিৰ আলী নদী পুৰা ভাঙি আছে পানীটো আহতে ভাঙি আছে আমাৰ এই যে মাকৈ লগাইছিলো মাকৈ খেতি ভাঙি ভাঙি লৈ আছে অকাৰ এই যে এইটো এইটো লগাইছিলো এইটো ভাঙি আছে নাই না নিশ্চয়কৈ বাৰিষাৰ পূৰ্বে এনেধৰণে বচা শিমলু অঞ্চলত ভয়ংকৰ ৰূপত গৰাখহনীয়া অব্যাহত আছে আৰু গৰাখহনীয়াৰ ফলত এতিয়া এই অঞ্চলটোৰ যিসকল লোক তেওঁলোক চিন্তিত হৈ পৰিছে কিয়নো বাৰিষাৰ পূৰ্বে ব্ৰহ্মপুত্ৰৰ যি প্ৰবাল গৰাখহনীয়া এই গৰাখহনীয়া তেতিয়া চিন্তিত হৈ পৰিছে এই অঞ্চলটোৰ লোকসকল কি ক'বা হয় এইখন আমাৰ আজি এক নং বচা শিমলু এইটো আমাৰ আজি চাৰি পাঁচ বছৰৰ পৰা কণ্টিনিউ এনেকৈ ভাঙিয়েই আছে তাৰপিছতো আমাৰ স্থানীয় ৰাইজে বহুত মানে আমাৰ এইয়া স্থানীয় বিধায়কৰ ওচৰত বহুত এপ্লিকেশ্যন দিয়াৰ পিছতো আমাৰ ইয়াত একো ব্যৱস্থাই হোৱা নাই এইটো সিপাৰে দেখা যায় এইটো আমাৰ বালি যে হৈ আছে এইটো লাষ্ট আজি চাৰি পাঁচ বছৰ আগৰ পৰা তাতে আছিল মানুহ ঘৰবাৰী ইমান দূৰ ভাঙি আহিলেই কিন্তু এইটো এইটো বছৰ এইটো বছৰতো যদি এতিয়া যদি এইটো কিবা ব্যৱস্থা নলয় তাৰমানে ধৰক ইফালেও গুচি যাব বছৰ বছৰ এনেকৈ গৈয়ে আছে নিশ্চয়কৈ বাৰিষাৰ পূৰ্বে বচাখিমলী অঞ্চলত ভয়ংকৰ গৰাখনীয়া অব্যাহত আছে আৰু চিন্তিত হৈ পৰিছে গাঁওবাসী কিয়নো বিস্তীৰ্ণ কৃষিভূমি যা গৈছে মাকৈৰ খেতি যা গৈছে জলকীয়া খেতি যা গৈছে বাৰিষাৰ পূৰ্বেই যদি এই ৰূপ তেনেহ'লে বাৰিষা সময়ত আচলতে কেনেধৰণে ৰূপ ল'ব এই ব্ৰহ্মপুত্ৰৰ গৰাখনীয়া তাক লৈ কিন্তু শংকিত হৈ পৰিছে কিয়নো ইয়াত ৰাইজে অভিযোগ উত্থাপন কৰিছে বাৰম্বাৰ দাবী জনাইছে বিধায়ক বিভাগীয় কৰ্তৃপক্ষক ইয়াত জিঅ' ব্যক্তি বান্ধ দিবলৈ কিন্তু বিভাগীয় কৰ্তৃপক্ষই আজিও ৰাইজৰ এই দাবীৰ প্ৰতি সঁহাৰি দিয়া নাই আৰু যাক লৈ ৰাইজে এতিয়া শোক প্ৰকাশ কৰিছে